Subscribe to Fit. Welcome to my channel. My name is Vivek. Aru moi aji start koribo laisu eta notun fresh vlog. Aru ei vlog to aji sage bahut beshi labo kaun. Aji moi ta bolu laisu aji hotel palacio. Aru ei palacio bahut purna ko vlog ara hibo. Aru ki hoy chuke apan ke sang to to mollo rita bolu ke to bolu clap. So finally ami hotel palacio ahi basu to ite ami jao lift to second floor la ki hoy ase sao. So let's go. So finally meeting start hobo okoman pisot to ami wait kori asu aru bahut phal phal influencer aru blogger ahi goise to amio eta start ready hoy asu ki hoy meeting sao let's go. To steady ho Hi guys, my name is Jubair. Journey to I have a lot of videos. सीख रहा हूँ मेरे दोस्तों भी हैं बहुत लोग से भी सीख रहा हूँ वो लोग भी बहुत अच्छा काम कर रहे हैं तो वही थैंक यू सो मच মোর লগত আছে আপোনালোকর সকলে সিনাকি নন ফেস ফেস চিকেন অ মই নামটো পাহৰি গৈছো বাট সৰি তো তো কোনি লগ মোর লগত তো এয়া মোর ভাই হাই বিবেক তোমাৰ মই আছো বৰ্তমান পিটু বিবেকৰ লগত ই ফটো ফুড ৰিলেটেড কন্টেন্ট বনোৱা ফুড লেনৰ কোনা বহুত ডিলিচিয়াস কন্টেন্ট বনাই গতিকে ইয়াৰ চেনেলটো চাবা সাবস্ক্রাইব কৰা বেষ্ট আছে থ্যাংক ইউ সো মাছ তো মোৰ লগত আৰু এজন বহুত স্পেচিয়েল য'ত আপোনালোকে চিনি পাব জুবিৰ একদম ফেমাছ বুলি ক'ব পাৰোঁ তো আহক তাৰ লগত চিনাকি হৈ যাওঁ তো জুবিৰ বহুত ডাঙৰ এজন বুলি ক'ম আৰু আমাৰ ইউটিউবৰ বহুত অসমৰে বহুত ফেমাছ হয় দেৱাশিষ দা বুলি জানো কিন্তু সকলোৱে ডিডি এণ্টাৰটেইনমেণ্ট বুলি জানে তো আহক তেওঁৰ পৰা জানি লওঁ আজি এই চ' হেল্ল' গাইজ মোৰ নাম বিবেক হয় বিবেক হয় এণ্ড যি হওক এক্সিডেণ্টলি লগ পালোঁ আমি ইয়াত এণ্ড বহুত ভাল ক্ৰিয়েটৰ বহুত ভাল ভিডিঅ'জ বনাই চ' ছাবস্ক্ৰাইব কৰিবা ফিট উইথ বিবেক থেংক ইউ চ' মাছ তো বহুত ভাল লাগিল দেৱাশিষ দাক লগ পাই ভাল লাগিল ভাল ভিডিঅ'জ বনাই থাকা ভাল ভিডিঅ'জ বনাই থাকা থেংক ইউ থেংক ইউ থেংক ইউ অকে কি ক'বা হয় বহুত ভাল লাগিছে তোমাৰ চেনেলৰ ফিচাৰ হৈছো থেংক ইউ মোৰ লাইক সবক কৈ আছো ছাবস্ক্ৰাইব দিছ চেনেল মই সদায় জিমত দেখো থেংক ইউ বহুত ভালকৈ ৱৰ্কআউট কৰে আৰু আই এম চিয়'ৰ ই বহুত ভালকৈ ডেমনষ্ট্ৰেশ্যন দিব ছাবস্ক্ৰাইব টু হিছ চেনেল থেংক ইউ থেংক ইউ চ' মাছ ভাই এইখিনি মোক কোৱাৰ কাৰণে আৰু তোমাক লগ পাই থাকিম বুলি লগ পাব থেংক ইউ চ' মাছ ইভিনিং আহিলে অফকোৰ্চ অফকোৰ্চ ইভিনিং মই যাই আছোঁ আকৌ জিমত ছাবস্ক্ৰাইব টু চেনেল থেংক ইউ থেংক ইউ থেংক ইউ তো ফাইনেলি ইভেণ্ট ফিনিছ হ'ল তো এতিয়া যাবলৈ ওলাইছোঁ ঘৰলৈ তো ক'লো মোৰ লগত আছে মোৰ ফ্ৰেণ্ড ৰিয়েপ আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেন্তে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু এনেকুৱা ভিডিঅ' দি থাকিম সদায় তো আজিলৈ কোৱা জয় অসম